মাধুৰিমা আগবঢ়াইছে অমৃতাঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কাহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গোলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর অমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কার মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে থাকিব টেটো আৰ্টিষ্ট পাহি শৰ্মা হয় টেটো আৰ্ট সম্পৰ্কে যদি কিবা পৰামৰ্শ আপুনি ল'বলৈ বিচাৰিছে তেওঁৰ পৰা তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আমাৰ আজিৰ অতিথিক স্বাগতম জনাওঁ পাহি অনুষ্ঠানটিলৈ তোমাক স্বাগতম জনাইছোঁ আৰু পাহিক আমি ইতিমধ্যে একেৰাহে ছিংগিং আৰ্টিষ্ট আৰু লগতে বিউটি এক্সপাৰ্ট বুলি জানো তাৰ লগতে পাহি এগৰাকী টেটো আৰ্টিষ্ট আৰু টেটো আৰ্টিষ্ট হিচাপে আজি আমি আমন্ত্ৰণ কৰি আনিছোঁ পাহিক আমি টেটো আৰ্ট সম্পৰ্কে জানিবলৈ বিচাৰিম প্ৰথমতে যে টেটো এতিয়া খুব ট্ৰেণ্ডত আছে সকলোৱে কৰিবলৈ বিচাৰে কিন্তু টেটো এটা কৰাৰ আগতে কেনেকুৱা ধৰণৰ কি কি যত্ন ল'ব লাগে আমাৰ শৰীৰত আৰু তাৰ পিছত টেটো কৰাৰ পিছত কেনেকুৱা ধৰণৰ যত্ন আমি ল'ব লাগে ডুজ এণ্ড ডোণ্টছ গতিকে কি কি থাকে সেই বিষয়ে আমি প্ৰথমতে জানিবলৈ বিচাৰিম স্পেচিয়েলি টেটো কৰিব সকলোৱে বিচাৰে আৰু বহুতে ভয় কৰে আৰু আৰু স্পেচিয়েলি মই ভাবোঁ নৰ্থ ইষ্টৰ মানুহবিলাক খুব বেছি ব্ৰেভ কাৰণ বাহিৰত দেখা যায় তেওঁলোকে কৰে কিন্তু এটা ভয় ভাৱ থাকে কিন্তু নৰ্থ ইষ্টত বিশেষকৈ আমি যেতিয়া চাবলৈ যাওঁ এইটো এটা ট্ৰেডিশ্যনেলেই হয় স্পেচিয়েলি অৰুণাচলত আমাৰ বহুতকেইটা কালচাৰ্ছ আছে তাতে বা নগা মানুহবিলাকৰ কালচাৰ্ছ আছে তেওঁলোকে টেটুটো আগৰ যুগৰ পৰাই কৰি আহিছে কম্পালচৰি হয় হয় কম্পালচৰি হয় আৰু বিশেষকৈ এই টেটুটো এইকাৰণে কৰে মুখত আঁকে কাণত আঁকে ডিং গোটেই আঁকি লয় এইকাৰণে কৰিছিলে যাতে বেয়া স্পিৰিট বা বেয়া বস্তু তেওঁলোকক আকৰ্ষিত নহয় সেইটো কাৰণে তেওঁলোকে টেটু কৰিছিলে আৰু টেটুৰ তেওঁলোকে বেজি দি কৰিছিলে বা গছৰ শিপাৰ যোনটো থৰ্ণ বুলি কোৱা হয় সেইটো দি কৰিছিলে আৰু সেই ইংকটো খুব হাৰ্বেল আছিলে নিজে বনাইছিলে বনাই মেলি সেইটো ইংকটো দি কৰিছিলে আৰু সেই পদ্ধতিত যেতিয়া মানুহে দেখিলে তেওঁলোকক বাহিৰৰ পৰা দেখিলে খুব ধুনীয়া দেখে বস্তুটো চ' সেইটো ভাবিয়ে কৰিছিলে আৰু বিশেষকৈ যেতিয়া কৰা দেখিলে সেইটো মেইন ষ্ট্ৰীমত লাহে লাহে আহি পৰিছে কাৰণ আগৰ দিনত ছেইলৰবিলাকে কৰিছিলে তেওঁলোক আৰু প্ৰফেশ্যন ৱাইজ আছিলে চ' ছেইলৰবিলাকৰ হাতত ধৰা এটা ষ্টাৰ থাকিব বা প্ৰিজনাৰবিলাকৰ হাতত এটা কিবা মাৰ্ক থাকে সেনেকুৱা ধৰণৰ আছিলে আৰু সেনেকুৱা সেইটো মানুহে মানে ল'বলৈ ধৰিলে বস্তুটো আৰু চবেই গানবিলাকত গান গালে বাহিৰৰ ইণ্টাৰনেশ্যনেল ষ্টাৰ্ছবিলাকত টেটু দেখা যায় বা মুভি ষ্টাৰ্ছবিলাকত টেটু দেখা যায় চ' সেনেকুৱা দেখোঁতে দেখোঁতে মানুহে যেতিয়া দেখিলে যে অ' এইটো বহুত ধুনীয়া দেখিছে ছামথিং ডিফাৰেণ্ট চ' সকলোৱেতো ছামথিং ডিফাৰেণ্ট হ'ব বিচাৰে চ' সেইকাৰণে তেওঁলোকে টেটু কৰিবলৈ আৰম্ভ কৰিলে আৰু তো লাহে লাহে ইণ্ডিয়াতো সেনেকৈ আহি পৰিলে মিউজিকৰ থ্ৰুদি মুভিজৰ থ্ৰুদি আৰু বহুতে বাহিৰত পঢ়িব যায় টেটু কৰি আহে তেতিয়া সেই সেনেকৈ আহোঁতে আহোঁতে মানুহে টেটু কৰা হ'ল আৰু মই ভাবোঁ স্পেচিয়েলি গুৱাহাটীত যেতিয়া আৰম্ভ কৰিছিলোঁ খুব মানে মানুহ নাছিলে এনেকুৱা বেছি পপুলাৰ নাছিলে চ' সেইকাৰণে যেতিয়া টেটু কৰিবলৈ আৰম্ভ কৰিলোঁ আৰু ৰেছপঞ্চটো খুব ভাল পাইছিলোঁ আৰু এতিয়া মই দেখিছোঁ খুব বেছি মানে আগবাঢ়ি গৈছে আৰু মোক খুব ফূৰ্তি লাগে যে সকলোৱে টেটু কৰিব বিচাৰে আৰু টেটু বিশেষকৈ যেতিয়া কৰিব তেওঁ মনত ৰাখিব যে তেওঁ ভাল টেটু আৰ্টিষ্ট এজনৰ তাত যায় কাৰণ টেটু বস্তুটো এনেকুৱা তেওঁ এবাৰেই কৰিব আৰু সেইটো চিৰজীৱন থাকি যায় বহুতে কৰাৰ পিছতে মুচিব বিচাৰে মানে এইটো তেওঁ ধৰা স্পেচিয়েলি আমি দীপিকা পাডুকোনৰ তেওঁ কৰিছিলে সেইটো মুচিব লগা হ'ল সেনেকুৱা ধৰণৰ আৰু যেতিয়া মুচিব লগা হয় সেইটো এটা কমপ্লিট ডিফাৰেণ্ট প্ৰচেছ কাৰণ সেইটোত আপোনাৰ লেজাৰ ৰিমুভেল আছে লেজাৰ ৰিমুভেলটো এনেকুৱা হয় আপুনি বহুতবাৰ ছিটিংছত মানে বহিব পাৰিব মানে বহিব যাব লাগে আৰু ইনফেক্ট লেজাৰ ৰিমুভেলৰ সেইখিনি এৰিয়া হোৱাইট কালাৰ হৈ যায় চাপ'জ হাতত কৰিছে তেতিয়া সেইখিনি কালাৰ গোটেই হোৱাইট হৈ যায় ৰিমুভ কৰাৰ পিছত চ' ইমান এটা ভাল নেদেখে কাৰণ স্কিন টোনৰ লগত নিমিলে আন এটা পদ্ধতি আছে ধৰা ক'ৰবাত গৈছে তেতিয়া মেকআপে দি ৰিমুভ কৰি মানে জাষ্ট ঢাকি থৈছে সেনেকুৱা কৰিব পাৰে সেইকাৰণে যেতিয়া আমি টেটু কৰোঁ সদায় ভাবি চিন্তি কৰিব লাগে কাৰণ এইটো লাইফ লং থাকিব
আৰু বিশেষকে মিনিং থাকা কৰিলে খুব বেছি ভাল আৰু এনেকুৱা বিশ্বাসো আছে যে যদি মানে ভাল টেটু এটা কৰে ধৰা সান কৰে বা ড্ৰাগন টেটুজ কৰে মানে যোনবিলাকৰ আগৰ পৰাই ইজিপচিয়ান দিনৰ পৰাই আহি আছে যে এনেকুৱা ধৰণৰ টেটু কৰিলে এটা পাৱাৰ পোৱা যায় আৰু বিশেষকে বেংকক বা থাইলেণ্ড জেগাত য়ান্ত্ৰা টেটু বুলি কয় আৰু এই য়ান্ত্ৰা টেটুটো এনেকুৱা বস্তু মানে মন্দিৰত তেওঁলোকে টেটুটো কৰি দিয়ে আৰু মংছবিলাকেই টেটুটো কৰে তাতে পাৱাৰ পায় মানে সেইটো এনেকুৱা এটা মন্ত্ৰ এটা থাকে সবৰে বেলেগ বেলেগ আপোনাৰ কাৰণে এটা বেলেগ মন্ত্ৰ মোৰ কাৰণে এটা বেলেগ মন্ত্ৰ সেনেকুৱা মন্ত্ৰ থাকে আৰু সেই মন্ত্ৰটো দি এনেকুৱা হয় আপোনাক প্ৰটেকশ্যন দিব কিছুমানৰ প্ৰটেকশ্যন হয় কিছুমানৰ ছাকচেছৰ কাৰণে হয় এনেকুৱা বেলেগ বেলেগ থাকে চ' তাতে খুব বেছি মানা হয় আৰু টেটু কৰাৰ আগতে সদায় পূজা কৰি লয় মানুহজনক একদম চাফা কৰি লয় স্পিৰিচুৱেল হয় স্পিৰিচুৱেলি মানে মানা হয় বস্তুটো আৰু সেইকাৰণে আমি যিয়ে নকৰোঁ কিয় সদায় মানে ভাবি চিন্তি এইকাৰণেই কৰিব লাগে মই যিহেতু ক'লোঁ আৰু বহুতে আজিকালি দিনত দেখা যায় স্কাল টেটুটো কৰে বা অকণমান মানে ইউ ন' যোনটো আমাৰ স্কাল যোনটো লাও খোলাটো সেইটো কৰে সেইটো ডিফাইন কৰে মৰ্টেলিটি চ' সেনেকুৱা ধৰণৰ ভাবিব পাৰে বা বহুতৰ বেলেগ বেলেগ মিনিংছ থাকে আৰু মহিলা মানে স্পেচিয়েলি লেডিজবিলাকৰ তেওঁলোকে বাটাৰফ্লাইটো কৰি খুব ভাল পায় আৰু বাটাৰফ্লাই টেটুটো খুব বেছি মানে মানুহে মানে কাৰণ এনেকুৱা এটা ট্ৰান্সফৰ্মেশ্যন ইয়াৰ পৰা তালে সেইটো ট্ৰান্সফৰ্মেশ্যন মিনিং মানে হয় আৰু বহুতৰ বেলেগ আকৌ বেলেগ মিনিং দিয়ে বা ছান টেটুটো কৰিব পাৰে সূৰ্যটো যোনটো সূৰ্যৰ পোহৰটো সদায় সূৰ্যৰ পোহৰত যেতিয়া আমি সদায় ফেচ কৰি থাকোঁ বা ছানফ্লাৱাৰৰ নিচিনা যদি আমি যেতিয়া সূৰ্যৰ পোহৰটো ফেচ কৰোঁ তেতিয়া আন্ধাৰটো কেতিয়াও আমি দেখা নাপাওঁ সকলোৰে ভাল বেয়াটো থাকেই চ' সেইটোৰ ওপৰত থাকে আৰু টেটু কৰাৰ সময়ত আমাৰ নিডলটো সদায় ষ্টেৰিলাইজ হ'ব লাগে চ' সেইকাৰণে বহুতে ঘৰত কৰা দেখা যায় কাৰণ ঘৰত কৰিলে কি হয় তেওঁলোকে নিডল এটা ল'লে আৰু ফেব্ৰিক ইংক লৈ বহুতে কৰে স্পেচিয়েলি ষ্টুডেণ্টসকলে কাৰণ অকণমান কষ্টলি হোৱাৰ ফলত তেওঁলোকে চাগে এফৰ্ড কৰিব নোৱাৰে বা এলাহ কৰিছে এনেকুৱা ধৰণৰ চ' কেতিয়াও সেইটো কৰিব নালাগে সদায় ভাল টেটু আৰ্টিষ্ট এজনৰ তাত যাব লাগে আৰু প্ৰফেচনেলি সেইটো কাৰণেই কৰিব লাগে কাৰণ নৰ্মেলি যদি ফেব্ৰিক ইংকেদি কৰা যায় তেতিয়া স্কিন কেঞ্চাৰ বা এনেকুৱা ধৰণৰ স্কিনৰ ইনফেকশ্যনছ এনেকুৱা ধৰণৰ দেখা যাব পাৰে সেইকাৰণে আমি সদায় ভাল প্ৰপাৰ ইংক ইউজ কৰিব লাগে আৰু নিডলটো সদায় যাতে ষ্টেৰাইল হয় নতুন নিডল হয় খুব ইম্পৰ্টেণ্ট তাৰে যোনবিলাক ইনষ্ট্ৰুমেণ্টছবিলাক যাতে সদায় ষ্টেৰাইল কৰি ৰাখে সেইটো এটা ইম্পৰ্টেণ্ট কথা আৰু যোনটো ইংক ইউজ কৰা হয় সেইটো হাৰ্বেল ইংক হয় আৰু তাতে যোনবিলাক সামগ্ৰী আছে সেইটো স্পেচিয়েলি টেটুৰ কাৰণে আৰু স্কিনৰ কাৰণে বনোৱা হৈছে সেইকাৰণে টেটু আৰ্টিষ্টৰ তাত কৰিব যাব লাগে আৰু কেতিয়াও ঘৰত কৰিব নালাগে কাৰণ বহুতে বহুতৰ দেখা গৈছে যে টেটু কৰাৰ পিছত জ্বৰ হয় আৰু বহুতে টেটু কৰাৰ আগত ডুব পাবৰ কাৰণে বা ইনটক্সিকেণ্টছ মানে ব্যৱহাৰ কৰে বা এনেষ্টেচিয়াও বহুতে লয় কিন্তু এইবিলাক একচুৱেলি ভাল নহয় জাষ্ট নৰ্মেল স্কিনত ভালকৈ উইদাউট ইনটক্সিকেণ্ট যদি কৰা হয় তেতিয়া আমাৰ ব্লাড ফ্ল'টো নৰ্মেল থাকে আৰু হিলিং প্ৰচেছটো ফাষ্ট হয় আমি কথা পাতিম তোমাৰ সৈতে এই বিষয়ে আৰু বহুত টেটু আৰ্ট সম্পৰ্কে আৰু কথা জানিম কিন্তু এইখিনিতে যিহেতু তুমি গীত গোৱা আৰু তোমাৰ নিজৰ ভিডিঅ' ছঙো আছে বহুতকেইটা তুমি ৰিলিজ কৰিছা ইতিমধ্যে চাৰিটামান কৰিছা গতিকে তাৰে আমাৰ কিছু অংশ আমাৰ দৰ্শকসকলক দেখুৱাবলৈ বিচাৰিছোঁ গতিকে আমি অকণমান সময় ব্ৰেক লওঁ আৰু সেই গীতটো চাই লওঁ তেনেহ'লে দৰ্শক আমি এইখিনিতে পাহিয়ে কণ্ঠনি গুৰুৱা এটি সুন্দৰ গীতৰ কিছু অংশ চাবলৈ বিচাৰিছোঁ আৰু তাৰপিছতে ল'ম কিছু সময় ক্ষণিক বিৰতি আৰু তাৰপিছতে উভতি আহিম পাতিম পাহিৰ সৈতে আৰু বহুতো কথা
গীতি চাই নিশ্চয় ভাল পালে বুলি আশা ৰাখিছো পিছে বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো আৰু এইখিনিতে কৈ দিওঁ আপোনাক আমাৰ হৈতে কোন আছে আমাৰ হৈতে ইতিমধ্যে আপোনালোকে গম পাইছে আছে পাহি শর্মা টেটো আৰ্টিষ্ট হিচাপে তেওঁক আজি আমি আমন্ত্ৰণ কৰি আনিছো গতিকে আহক পলম নকৰো তেওঁৰ হৈতে আৰু কথা পাতো হয় পুনৰ টেটোৰ আৰ্ট সম্পৰ্কে জানিবলৈ বিচাৰিম গতিকে ডুজ এণ্ড ডোনছৰ কথা কৈ আছিলা তুমি গতিকে টেটো এটা কৰাৰ পিছত আমি কি কি কথাত গুৰুত্ব দিব লাগে টেটু কৰাৰ পিছত আমি কেতিয়াও চুইমিং কৰিব যাব নালাগে বিশেষকৈ ছামাৰ সময়ত যদি আমি কৰোঁ ছামাৰ টাইমত কৰিলে বহুতে চুইমিং কৰে বা গা যেতিয়া ধুওঁ আমাৰ সেইখিনি এৰিয়াত পানী যাতে নালাগে সেইটো মনত ৰাখিব লাগে কাৰণ সেইখিনি এৰিয়া একচুৱেলি টেটুটো কি হয় আমি যেতিয়া ডুব পাওঁ ডুব পালে তাতে ধৰা আগৰ দিনৰ মই ক'বলৈ যাওঁ যেতিয়া ছেইলৰবিলাকে গৈছিলে এটা যুগত মানে কোল মাইনিং যে কৰে কোল মাইনিঙৰ সেয়াত ভিতৰত গৈছিলে তেওঁ স্ক্ৰেচ এটা লাগিলে স্ক্ৰেচ লগাৰ পিছত তাতে সেই কয়লাৰ যোনটো মানে এয়া আছে কয়লা অকণমান লাগি গ'ল তাৰপিছত যেতিয়া স্কিনখন হিল হৈ গ'ল সেইখিনি জেগাত দাগটো থাকি গ'ল কয়লাৰ দাগটো চ' সেইটো দিয়ে আৱিষ্কাৰ হৈছে তাত টেটুটো আৰু সেইখিনি সময়ত টাটাও বুলি কৈছিলে সেই বস্তুটো চ' সেইকাৰণে সেইখিনি এৰিয়া আমাৰ য'ত টেটু কৰোঁ সেইখিনি উণ্ডেড এৰিয়া হয় চ' পানী একদম লাগিব নালাগে কাৰণ পানী লাগিলে কি হয় আমি যেতিয়া ডুব পাওঁ তাতে পানী লাগিলে যেনেকুৱা অৱস্থা হয় সেই বস্তুটো হয় চ' পানী বস্তুটো একদম লাগিব নালাগে চাবোন লাগিব নালাগে নিমখ জাতীয় বস্তু লাগিব নালাগে আৰু খোৱা মেলাত একো বাধা নাই বহুতে সোধে যে টেঙা খাব পাৰিম নাই ইনফেক্ট টেঙা খালে আমাৰ বডি হিলিংটো খুব বেছি ফাষ্ট হয় ভিটামিন চি চ' টেঙা খাব পাৰে আৰু লগতে চুইমিং হট বাথ যোনটো আমি ঠাণ্ডা দিনত কৰিলে গৰম পানী দি খুব মানে গা ধোৱা যায় তেতিয়া সেই হট বাথটো একদম এভইড কৰিব লাগে বা জেকুজি এনেকুৱা ধৰণৰ এভইড কৰিব লাগে আৰু ভেচলিন জাতীয় বস্তু ইউজ কৰিব নালাগে আৰু ৰ'দৰ তাপৰ পৰা সেইটো একদম মানে বচাই ৰাখিব লাগে জাষ্ট কৰা সময়খিনিত আৰু ভেচলিন জাতীয় বস্তু এইকাৰণে পেট্ৰলিয়াম জেলি এনেকুৱা ধৰণৰ ইউজ কৰিব নালাগে কাৰণ যোনটো ইংকেদি কৰা হৈছে সেইখিনি সময়ত যেতিয়া আমাৰ সেইটো ফেড আউট হৈ যাব পাৰে অকণমান ফেডিং ইফেক্ট এটা দিব পাৰে সেইকাৰণে ভেচলিন এনেকুৱা ধৰণৰ বস্তু ইউজ কৰিব নালাগে আৰু সূৰ্যৰ তাপত আমাৰ সেইটো অক মানে যোনটো ইংক আছে সেইটোও ফেড কৰা দেখা যায় চ' সেইকাৰণে সূৰ্যৰ তাপৰ পৰা বাচি থাকিব লাগে এতিয়া এইখিনিতে আৰু এটা প্ৰশ্ন হয় যে কেতিয়াবা দেখা যায় যে টেটু কৰাৰ পিছত খুব স্কিনৰ যিটো স্কিনৰ লগত যিটো লাগি থাকে স্মুথনেছটো কেতিয়াবা নাহে কেতিয়াবা খুব অকণমান ৰাফ টাইপৰ চাৰ্ফেচটো অকণমান ৰাফ টাইপৰ হৈ যায় বা টেটুটো খুব ৰাফ টাইপৰ লুক এটা আহে গতিকে সেইটো কিহৰ কাৰণে হয় আৰু তাক কেনেকৈ আমি নিৰাময় কৰিব পাৰোঁ হয় বিশেষকৈ যেতিয়া আমি যোনে টেটু কৰে লাইনছবিলাক খুব ফাইন হ'ব লাগে কৰা সময়খিনিত কাৰণ নিডলটো বহুত স্পীডত যায় চ' সেই স্পীডত কণ্ট্ৰলটো ৰখাটো সেইটোৱেই এক্সপাৰ্ট টেটু আৰ্টিষ্ট বুলি কয় আৰু যেতিয়া আমি টেটু কৰা হয় তেওঁ টেটুৰ সেই প্ৰিকশ্যনছ ৰাখিব লাগে যে আমাৰ যেতিয়া ডুব পাওঁ বা টেটু কৰিছোঁ সেইখিনি এৰিয়া দুদিন তিনিদিনৰ পিছত খুব খজুৱায় আৰু খজুৱাৰ ফলত মানুহে সেইখিনি এৰিয়াক খুব জোৰছে খজুৱাই দিয়ে বা সেইখিনি এৰিয়া কেয়াৰ নলয় আৰু ইনফেক্ট খজুৱাৰ সময়ত সেই যোনটো এটা ছাল এৰি আহে আমাৰ যোনটো এপিডাৰ্মিছ লেয়াৰ যোনটো টপ লেয়াৰটো সেইটো এৰি আহে এৰাৰ ফলত আমি বহুতে এৰাই দিওঁ স্পেচিয়েলি এনেকৈ স্কেবিং বা এৰাই দিলে কি হয় সেই টেটুৰ যোনটো ইংকটো ভালকৈ সোমাই নাযায় ভিতৰত আমাৰ একদম ছেকেণ্ড লেয়াৰ যোনটো ডাৰ্মিছ লেয়াৰ সেইটোত ইংকটো সোমায় চ' সেই ডাৰ্মিছ লেয়াৰ সোমোৱাৰ পিছত এপিডাৰ্মিছটোৱে মানে ছিল কৰি দিয়ে চ' সেইখিনি প্ৰচেছ যেতিয়া হৈ আছে মানুহজনে যেতিয়া এৰাই দিয়ে ইংকটো ফলত আমাৰ মানে টেটুটো মিহি নহয় সেইখিনি জেগাত বা বগা বগা হৈ থাকে বা টেটুৰ লাইনডাল ভাল নহয় এই অৰ্থাৎ আমাৰ এই আপুনি যোনটো কৈছে সেনেকুৱা প্ৰব্লেমছ দেখা যায় হয় আৰু যদি কাৰোবাৰ তেনেকুৱা ধৰণৰ সমস্যা হৈছে তেনেহ'লে তেওঁ কি কৰিব তেওঁ যদি এনেকুৱা সমস্যা হৈছে তেওঁ আকৌ গৈ সেইখিনি এৰিয়াত আফটাৰ হিলিং বা আফটাৰ 1-2 মান্থছ সেইখিনি এৰিয়াত আকৌ কৰিব পাৰে আৰু সেইকাৰণে কওঁ যে যেতিয়াই টেটু কৰিব ভাবি চিন্তি কৰিব ভাল টেটু আৰ্টিষ্ট এজনৰ তাত কৰিব আৰু যোনটো ডিজাইনে নকৰক কিয় সদায় মনত ৰাখিব লাগে যে আমাৰ এইটো পুৰা ডেথ টিল ডেথ আমাৰ সেই টেটুটো থাকিব আৰু গুচোৱা প্ৰচেছটো এটা কমপ্লিটলি ডিফাৰেণ্ট প্ৰচেছ সেইটো ভাবিব মানে অকণমান দিগদাৰ হয় আৰু বহুতে আগৰ দিনত যেতিয়া টেটু কৰি আহিছে বা আমাৰ ইয়াতে গুৱাহাটীত বিশেষকৈ এতিয়া মেইন ষ্ট্ৰীম হৈ পৰিছে তাৰ আগত যেতিয়া কৰিছিলে বহুতে এতিয়া টেটুবিলাক দেখা হৈছে গ্ৰীণ গ্ৰীণ কালাৰ হৈ গৈছে বা আধা কৰা হৈছে কলেজৰ দিনতে কৰিছিলে যেতিয়া আজিকালি এনেকুৱা আহিছে সেইখিনি এৰিয়াতে এটা কাভাৰ আপ টেটু কৰিব পাৰে সেইখিনি এৰিয়া ঢাকি নতুন টেটু এটা কৰিব পাৰে আৰু নতুন টেটুটো এটা অকণমান ডাঙৰ ডিজাইন হ'ব বা কালাৰফুল হ'ব বা ব্লেক এণ্ড হোৱাইটতে যদি কৰে অকণমান বেলেগ ডিজাইনৰ ডাঙৰ কৰিলে সেই পুৰণি ডিজাইনটো ঢাক খাই যাব পাৰে অকণমান কাভাৰ আপ কৰাৰো অপশ্যন এটা আহিছে গতিকে
আমি আৰু কথা পাতিম এই বিষয়ে আৰু বহুত কথা জানিম কিন্তু পুনৰ বিৰতি এটাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময় এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে টেটো আৰ্টিষ্ট পাহি শৰ্মা আহক তেওঁৰ সৈতে পুনৰ কথা পাতো হয় পাহি আমি বহুতো কথা জানিলোঁ টেটো সম্পৰ্কে কিন্তু আৰু এটা প্ৰশ্ন সুধিবলৈ বিচাৰিম কিছুমান প্ৰফেচনৰ কাৰণে টেটোটো অকণমান শ্বুট নকৰা যেন লাগে আৰু সেই ক্ষেত্ৰত কি হয় কনফিউজ হৈ থাকে মানুহজন যে মই এইটো প্ৰফেচনত আছোঁ মই টেটোটো কৰিম নে নকৰিম যেনে শিক্ষক কথা যিসকলে কৰি আছে তেওঁলোকে অকণমান কনফিউজ হৈ যায় কেতিয়াবা গতিকে তেওঁলোকৰ কাৰণে তেনেকুৱা কিবা টেটো আৰ্টিষ্ট হিচাপে কিবা অপশ্যনৰ কথা বা তেওঁলোকক কি চাজেশ্যন দিব আমি জানিম প্ৰশ্নটোৰ উত্তৰ ল'ম ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই নেনাই কৈছোঁ নেনা ক'ব কি জানিবলৈ বিচাৰিছে টেটো কৰিবলৈ মোৰ খুব ইচ্ছা যায় হয় কিন্তু মোৰ ভয় লাগে মানে এনেকুৱা লাগে খুব খাব নেকি বা তাৰ পাছত কিবা হ'ব নেকি পানী কেইদিন লগাকৈ থাকিব লাগে সেইবোৰ একোৱেই নাজানো জানিব খুজিছোঁ নিশ্চয় হয় ধন্যবাদ ফোনটোৰ বাবে ফোবিয়া এটা যিটো তেওঁৰ নিচিনা আৰু বহুতৰে হ'ব তেওঁ কৰিবলৈ মন যায় কিন্তু খুব ভয় লাগে গতিকে সেইটো ক্ষেত্ৰত কি ক'ব হয় যিহেতু আপোনাৰ ভয় লাগে আপুনি ভয়টো ক'ত লাগে আগতে সেইটো ভাবিব আৰু জাষ্ট টেটু কৰা সময়খিনিহে আপোনাৰ বিষটো হ'ব আৰু বিশেষকৈ বিষটো এনেকুৱা ধৰণৰ হয় খুব বেছি বিষ নহয় আমাৰ সেইটো মনত থাকে মানে মনত ভাৱ এটা হয় খুব বেছি বিষাব কিন্তু ইমান নিবিষায় ইনফেক্ট আমাৰ যে ডাঙৰ পৰুৱাটো আছে ডাঙৰ পৰুৱাটো কামুৰিলে সেই বিষটো হয় জাষ্ট সেইখিনি বিষ মানে কৰা সময়খিনিত হয় আৰু তাৰ পিছত আপোনাৰ বিষটো নাথাকে আমাৰ পৰিলে এটা চেকচেকনি থাকে সেই চেকচেকনি বিষটো জাষ্ট অকণমান সময় থাকে তাৰপিছত লাহে লাহে সেই বিষটো আপোনাৰ গম নোপোৱা হৈ যায় চ' সেইখিনি বিষ যদি আপুনি টলৰেট কৰিব পাৰে তে নিশ্চয় আপুনি তাতো কৰিবই পাৰিব আৰু ইনফেক্ট আপুনি যদি কাণ ফুটাইছে তাতে যদি সেইখিনি বিষো যদি ল'ব পাৰিছে তেনেহ'লে নিশ্চয় আপুনি তাতো কৰিব পাৰিব সেনেকুৱা একো নাই যে আপোনাৰ জাষ্ট মনত ভয় এটা আছে আপুনি সেইখিনি ভয় যদি এৰি টেটু কৰে তেনেহ'লে দেখিব আপুনি টেটুটো ধুনীয়া এটা টেটু হৈছে আপোনাৰ নিশ্চয় হয় আৰু ক্ষেত্ৰত কি ক'বা প্ৰফেচনেল আমি কৈ আছিলোঁ যে স্পেচিয়েলি লয়াৰ্ছবিলাক বা আপোনাৰ টিচাৰ্ছ ডক্টৰ্ছ তেওঁলোকে টেটু কৰিব বিচাৰিও কৰিব নোৱাৰে কাৰণ তেওঁলোকৰ ভাবে কি প্ৰফেচনেলৰ লগত নাযাব ইনফেক্ট বিউটিৰ ক্ষেত্ৰতো হেয়াৰ কালাৰ এনেকুৱা ধৰণৰ চবৰে বেলেগ বা কাপোৰ এযোৰ যদিও পিন্ধে চব প্ৰফেচনেলৰ লগত মিলাই মিলাই কৰিব লাগে চ' যিহেতু তেওঁ ডক্টৰ হয় বা লয়াৰে হয় তেতিয়া টেটুটো খুব সৰুকৈ কৰিব পাৰে তেওঁ ধৰা নিজৰ নামৰ ইনিচিয়েলছ লিখিলে বা এটা লাইনেই লিখিলে তেতিয়া খুব সৰুকৈ যদি নেদেখা জেগাত কৰে বা দেখাব বিচাৰিছে কামত যদি ফুল শ্বাৰ্ট পিন্ধি যায় বা ইউনো হাফ শ্বাৰ্ট পিন্ধিলে কিন্তু যদি পাৰ্টি চাৰ্টিত তেওঁ ধৰা শ্লিভলেছ পিন্ধি গ'ল বা পিঠিতে কৰিলে তেতিয়া জাগা জাগা ধৰিও মেটাৰ কৰে তেতিয়া বেলেগ ধৰা পাৰ্টিত তেওঁ দেখাও পালে আৰু কামত তেওঁ দেখা নাপালে চ' এনেকুৱা পিঠিত কৰিব পাৰে বা ডিঙিৰ পিছপিনে কৰিব পাৰে আৰু টিচাৰ্ছবিলাকে স্পেচিয়েলি তেওঁলোকে হাতৰ আমাৰ যোনটো এইখিনি এৰিয়া আছে সেইখিনি কৰিব পাৰে কাৰণ ইমান গম নাপায় আৰু ব্লাউজ পিন্ধাও যায় তেতিয়া ঢাক খাই থাকে আৰু এনেকুৱা টেটু কৰিব লাগে যোনটো তেওঁৰ পাৰ্চনেলিটিৰ লগত মিলে কাৰণ তেওঁ টিচাৰ এজন হয় ধৰা মহিলা এগৰাকী ধৰা তেওঁ গান টেটু এটাৰে কৰিলে গান বা ইউন' কি কয় আমাৰ যোনটো স্কাল টেটু সেনেকুৱা ধৰণৰ কৰিলে অকণমান মেইল মানে ছাইডত কৰিলে তেতিয়া তেওঁ নিশ্চয় তেওঁৰ পাৰ্চনেলিটিৰ লগত ভাল নালাগিব চ' তেওঁৰ পাৰ্চনেলিটিৰ লগত যদি টেটুটো মিলে তেতিয়া তেওঁ কৈও ভাল পাব আৰু মই ভাবোঁ টেটু যাৰ তাত টেটু আছে খুব এটা ভাল কনভাৰ্চেশ্যন ষ্টাৰ্ট হয় কাৰণ মই যেতিয়া এয়াৰপৰ্টত যাওঁ বা ইউন' ক'ৰবাত বাহিৰতেই যাওঁ তে সকলোৱে অ' নাইচ টাটু বুলি কৈয়ে কনভাৰ্চেশ্যন এটা আৰম্ভ হয় চ' এটা টেটুৰ ভিতৰত কিমান মিনিং সোমাই থাকে চ' সেই মানুহজনে তেওঁৰ গোটেই লাইফৰ ষ্টৰিটোৱে কৈ দিব পাৰে চ' সেইকাৰণে যি টাটু নকৰাকৈ ভাবি চিন্তি কৰিব লাগে আৰু তেওঁৰ প্ৰফেশ্যনটো মিলায়ে কৰিব লাগে আৰু যদি কৰিম বুলি ভাবিছে তে ভয় ভাৱটো অকণমান যদি কমায় তেতিয়াহ'লে তেওঁ নিশ্চয় ভাল ভাৱ এটা সাহসটো আনিব লাগিব আৰু সকলোৱে কয় যে ভয় যোনটো ভয় লাগে সেইটো বেছি কৰিব লাগে চ' এটা সাহস এটা পায় চ' মই ভাবোঁ যদি তেওঁ ভাবিছে বিচাৰিছে তেওঁ কৰিব পাৰে নিশ্চয় কৰিব পাৰে হয় আমাৰ হাতত সময় নাই পাহি বহুখিনি সময় দিলা তুমি বহুখিনি কথা জনালা তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু নতুন বছৰ আৰম্ভ হৈছে তাৰ কাৰণে বহুতো শুভেচ্ছা জনাইছোঁ আপোনাকো জনাইছোঁ আৰু সকলো শ্ৰোতাকো জনাইছোঁ আৰু থেংক ইউ
আজিলৈ এইখিনিতে বিদায় ল'ব লাগিব। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি টেটো আৰ্টিষ্ট পাহি শৰ্মা। তেওঁৰ পৰা টেটো সম্পৰ্কে বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল। আজিলৈ মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগো ফ্লৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি।